Hello everyone, good morning. মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি বিশেষ কন্টেন্ট একো নাই, কিন্তু দেখিছে মই কিচেনত আছোঁ, কিয়নো ৰাতিপুৱা গ'লোঁ মৰ্ণিং ৱাক কৰিবলৈ। মৰ্ণিং ৱাক কৰি আহি এক্সাৰচাইজ কৰিলোঁ। কৰাৰ পিছত এতিয়া ঘৰ চৰ চাফ চিকুণ কৰি ঝাৰু চাৰু মাৰি পূৰা গা পা ধুই ৰেডি হৈ আহিলোঁ। আৰু একেলগে ডিউটিত যাব লাগিবই, যিহেতু একেলগে ড্ৰেছ পিন্ধিয়ে লৈছোঁ, কাৰণ বাৰে বাৰে ড্ৰেছ চেঞ্জ কৰি থকা টাইম নহয় ৰাতিপুৱা, সেইকাৰণে। আৰু এতিয়া গা পা ধুই আহিলোঁ, আৰু মোৰ ইমান বেছি চৰ্দি লাগিছে, বহুত দিন ধৰি চৰ্দি হৈ আছে, ভালেই হোৱা নাই আজিলৈকে। তো এতিয়া পাকঘৰত আছোঁ, এইকাৰণে যিহেতু গা পা ধুই ড্ৰেছ পাতি কৰি ল'লোঁ। এতিয়া খাওঁ গৰম পানী, এয়া ধোঁৱা ওলাই আছে, তো এইখিনি গৰম পানী খাই লওঁ। আৰু গৰম পানী খোৱাৰ পিছত গোঁসাই পূজা কৰিবলৈ আছে। গোঁসাই পূজা কৰি ভাত খাই ডিউটিলৈ ওলাই যাম। অলৰেডি ভাত পানী বনোৱা হৈ গ'ল বাৰু, বনালোঁ কৰিলোঁ, সেইখিনি দেখাই নাথাকিলোঁ, কাৰণ মৰ্ণিঙত ইমান বেছি দেখাই থকা টাইম নহয়। তো চিম্পল এতিয়া গৰম পানীখিনি খাই লওঁ, তাৰপিছত দেখাই আছোঁ মই কি কৰি আছোঁ। তো এতিয়া লৈছোঁ মই পূজা কৰিবলৈ। তো ओम जय जगविष्णु हरे, स्वामी जय जगविष्णु हरे। भक्तजनों के संकट, दासजनों के संकट, शरणे दूर करे। ओम जय जगविष्णु हरे। ओम जय लक्ष्मी माता, मैया जय लक्ष्मी माता। तुमको निशिविन सेवको, तुमको निशिविन सेवको, हर विष्णु ढाता। ओम जय लक्ष्मी माता। जय मा श्री गणेश, जय मा श्री गणेश, जय मा श्री गणेश, जय मा श्री गणेश। এইপিনে গণেশ বাবাৰ মূৰ্তিটো ওপৰত থোৱা হৈছে। তাৰপিছত মন্দিৰৰ ওপৰত, যিহেতু তলত নাটে সেইকাৰণে, আৰু মন্দিৰৰ ভিতৰত শিৱশংকৰ ভোলেনাথৰ মূৰ্তি, আৰু এইপিনে নাৰায়ণ আৰু লক্ষী মূৰ্তি থোৱা হৈছে। আৰু এইটো ঘি পুতল, মই সদায় ঘি চাকি জ্বলাওঁ। এইপিনে এতিয়া জ্বলাই থৈছোঁ। আৰু ঠাণ্ডা দিনত যে মানে ভগৱানৰ ওচৰত পূজা কৰিবলৈও ফুল বিচাৰিয়ে পোৱা নাযায়। ফুলকেইটা পালেও মানে একদম সৰু সৰু কেইটামান পাইছোঁ, তাকেই দি ৰাখিছোঁ। এতিয়া মোৰ পূজা কৰা হৈ গ'ল, এতিয়া মোৰ বাকীবোৰ কাম কৰোঁ।
তো এতিয়া মোৰ পূজা কৰা হৈ গ'ল এতিয়া বেছে 9টা এতিয়া মোৰ গা ধোৱা কাপোৰখিনি ৰ'দত নি পিনি মেলি থৈ আহোঁ তাৰপিছত ভাত খাম ভাত বনোৱা হৈ গ'ল অলৰেডি তো ভাত খাম ভাত খাই মেলি ড্ৰেছ পিন্ধাই হৈছে যিহেতু খালি চুলিখিনি ঠিক কৰি মুখত কিবা কিবি অলপ লগাম তাৰপিছত যাম ডিউটিলৈ ওলাই তো আজি ভিডিঅ'টো ইমানখিনি আছিল মৰ্ণিঙত অকণমান সময় কি কৰিলোঁ সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ যদি এই ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই